স্বাগতম জনাইছো এনি লাইফ টুডেৰ এবি লাইফ নিউজলৈ। আজি বিশেষ বাতৰিৰ সৈতে মই উপাসনা শৰ্মা আজি এটি অসমবাসীৰ বাবে ভাল বাতৰি লৈ আহিছো। সেয়া হৈছে দ্য ভইচ অফ ইণ্ডিয়া কিডছৰ বিজয়ী মানসী চহৰীয়া কুষ্ম আদৰণি। এন টিভিৰ দ্বাৰা আয়োজিত দ্য ভইচ অফ ইণ্ডিয়া কিডছৰ চূড়ান্ত বিজয়ী দৰঙৰ কলাই গাঁৱৰ উদমাৰীৰ মানসী চহৰীয়া কালি গৃহভূমিত পদাপৰ্ণ কৰাৰ লগে লগে সমগ্ৰ অসমৰ লগতে দৰং জিলাৰ সমগ্ৰ জনতা উৎফুল্লিত হৈ পৰিছে। তুমি প্ৰথমতে বেনাজিকাৰ হেৰি শ্ৰদ্ধাঞ্জলি জনাইছা, কেনেকুৱা অনুভৱ তোমাৰ, কেনেকুৱা লাগিছে? এনি লাইফ টুডে আজিৰ বিশেষ বাতৰি ইমানেই। চাই থাকিব কেৱল এনি লাইফ টুডে। ধন্যবাদ।